নমস্কার এই বিশেষ সম্প্রচাৰ মাজত আপোনালোকক স্বাগতম মই প্ৰাঞ্জল এই দেখিনি স্নেচাৰ তেওঁলোকে ডেইলি ড্ৰাগছৰ কোটাটোৰ কাৰণে পয়সা জোগাৰ কৰিবলৈ মোবাইল টানে সুৰৰ এতিয়া টকাৰ খক বাঢ়িছে সেহে এতিয়া হ'ব এনকাউণ্টাৰ পূৰ্ণ গতিত হ'ব এনকাউণ্টাৰ সমগ্ৰ ৰাজ্যজুৰি হ'ব এনকাউণ্টাৰ সুৰ ডকাইত আৰু আন আন অপৰাধীৰ বিৰুদ্ধে ইতিমধ্যে এনকাউণ্টাৰ প্ৰাৰম্ভিক ৰূপ আমি গুৱাহাটীত দেখিবলৈ পালোঁ দুটা চোৰ এনকাউণ্টাৰৰ বলি হ'ল আৰু সেই চোৰ দুটাৰ ভৰিত গুলি লাগিছে সামগ্ৰিক তথ্যখিনি দিবলৈ মই এটা এটাকৈ ৰিপৰ্ট লৈ আহিছোঁ আপোনালোকৰ বাবে আৰু এই ৰিপৰ্টবোৰত প্ৰতিটো তথ্য সন্নিৱিষ্ট হৈ আছে আজি মহানগৰৰ আৰক্ষী আয়ুক্তই সংবাদ মেল ঘোষণা কৰিলে আৰু সংবাদ মেলত তেওঁ বহুকেইটা বিস্ফোৰণ ঘটালে ইতিমধ্যেই দুই চিলনী চোৰ নাম হৈছে মহিবুল আৰু অভিজিৎ বড়ো সেই মহিবুল আৰু অভিজিৎ বড়োৰ ভৰিত গুলি লাগিছে এনকাউণ্টাৰ কৰা হৈছে এওঁলোকে বিভিন্নজনৰ ডিঙিৰ পৰা চেইন কাঢ়িছিল বিভিন্ন মহিলাৰ বেগৰ পৰা টকা লুটিছিল বিভিন্নজনৰ মোবাইল চুৰ কৰিছিল আৰু কি কি কৰা নাছিল এওঁলোকে এটাৰ পাছত আন এটা দুষ্কাৰ্য কৰি গৈছিল কিন্তু এওঁলোকৰ দুষ্কাৰ্যক আৰক্ষীয়ে বাধা দিব পৰা নাছিল এইবাৰ এনকাউণ্টাৰ কৰি এওঁলোকৰ দুষ্কাৰ্যক বাধা দিয়া হ'ব আৰু তাতোকৈ ডাঙৰ কথা হৈছে যে এইগৰাকী মাষ্টাৰ মাইণ্ড মহিবুল হক চিলনী চোৰ মহিবুল হক জালত পৰাৰ পাছতে তেওঁৰ সহযোগী বিশ্বজিৎ ৰাভাত ৰঞ্জিত বড়ো আৰু অজয়ো জালত পৰিছে বিশ্বজিৎ বোলাজন ডমিনছত ডেলিভাৰী বয় হিচাপে কৰ্মৰত আছিল আপুনি আচৰিত হ'ব আৰু স্বাভাৱিকতে আতংকিত হ'ব ডমিনছৰ ডেলিভাৰী বয়ো যে এনেধৰণৰ ঘটনা সংঘটিত কৰিব পাৰে কোনে জানো বিশ্বাস কৰে লগতে বিশ্বজিতৰ ভায়েক অভিজিৎ ৰাভাও চিলনী চোৰ মহিবুল হকৰ বিৰুদ্ধে পাণবজাৰ থানাত গোচৰ ৰুজু হৈছিল গীতানগৰ থানাতো আন কেইজনৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল এয়া হৈছে প্ৰথমটো ঘটনা আৰু এই ঘটনা কেৱল ইমানতে অন্ত নপৰে বুলি আৰক্ষী আয়ুক্তই কৈছে সমগ্ৰ অসমজুৰি চিলনী চোৰ লোকৰ গাড়ীৰ পৰা টকা কাঢ়ি নিয়া ডকাইত নিশাৰ ভাগত ৰাজপথত সংঘটিত ডকাইতি কাৰ্যৰ মাষ্টাৰ মাইণ্ড বা মানুহৰ ঘৰত প্ৰৱেশ কৰি কৰা চোৰ মানুহৰ ঘৰত প্ৰৱেশ কৰি কৰা ডকাইত সকলো জালত পৰিব এটা এটাকৈ জালত পৰিব আৰু প্ৰতিটো চোৰ বা ডকাইত জালত পৰিব বুলি আৰক্ষীয়ে ইংগিত দিছে আৰু আমি আশা কৰিছোঁ সেই ইংগিতটো আখৰে আখৰে পালন কৰা হ'ব বা আখৰে আখৰে আমি দেখিবলৈ পাম কিন্তু সমগ্ৰ এই ঘটনাৰ পাছতে আন কেইটামান তথ্য দিব বিচাৰিছোঁ এফালে চিলনী চোৰৰ বিৰুদ্ধে অভিযান চলিছে চিলনী চোৰক এনকাউণ্টাৰ কৰা হৈছে কিন্তু তাৰ সমান্তৰালভাৱে একেদিনাই মহানগৰী আৰু অসমৰ আন এটা প্ৰান্তত এই ডকাইতবোৰে মৰহাহ হেৰুৱা নাই এনকাউণ্টাৰ হোৱাৰ পাছতো ডকাইতি কাৰ্য সংঘটিত কৰিবলৈ পিছ হুহুকি যোৱা নাই ডকাইতি কাণ্ড পুনৰ সংঘটিত হৈছে মহানগৰীৰ জয়ানগৰ আপোনালোকে জানে বেলতলাৰ দিশেৰে যাব পাৰি ছয়মাইল হৈ জয়ানগৰ হৈ বেলতলা যাব পাৰি ঠিক সেই বেলতলা যাব পৰা চকটোতে মানে সেই চাৰিআলিটোতে যিটো ট্ৰেফিক পইণ্ট আছে তাৰ ঠিক বিপৰীতে এখন চাৰিচকীয়া বলেৰ' গাড়ী ৰখাই থৈছিল এজন ব্যক্তিয়ে তেওঁৰ লগত কিছু ধন লৈ আহিছিল কিছু সময়ৰ বাবে তেওঁ গাড়ী লক কৰি কিবা কামত এখন দোকানলৈ গৈছিল কিবা ক্ৰয় কৰিবলৈ সেই সময়তে হঠাৎ আৱিৰ্ভাৱ ঘটিল ডকাইতৰ আৰু তাৰ পাছতেই গাড়ীৰ ক্লাছ ভাঙি গাড়ীৰ ভিতৰত থকা কিছু টকা আৰু নথি পত্ৰলৈ উঠাও হ'ল তাত ট্ৰেফিক আৰক্ষী থাকে চিচিটিভি সংলগ্ন হৈ থাকে তাৰ পাছতো ভ্ৰক্ষেপেই নকৰিলে কেৰেপেই নকৰিলে আৰু অতি সন্তৰ্পণে এই সমগ্ৰ কাণ্ড সংঘটিত কৰি তাৰ পৰা আঁতৰি গ'ল আচৰিত আৰু ভয়ংকৰ যিদিনাখন এনকাউণ্টাৰৰ বাতৰি আমি সম্প্ৰচাৰ কৰি আছোঁ সকলো টিভি চেনেলত বা যিকোনো পৰ্টেলত এই বাতৰি ইতিমধ্যে সম্প্ৰচাৰ হৈ আছে হয়তো চোৰ ডকাই দেখে বাতৰি দেখিছে স্বাভাৱিকতেই মোবাইলতো আজিকালি যিহেতু বাতৰিবোৰ লগে লগে আহি যায় সেই বাতৰি পোৱাৰ পাছতো আৰক্ষীৰ এনকাউণ্টাৰৰ খবৰ লাভ কৰাৰ পাছতো এই ডকাইতৰ কিন্তু ভয় নহ'ল অন্তৰাত্মা কঁপি নুঠিল ডকাইতি সংঘটিত কৰিলে গুৱাহাটীৰ মাছমজিয়াৰ জয়ানগৰত এখন চাৰিচকীয়া বাহনৰ গ্লাছ ভাঙি তাকো দিনৰ ভাগত চাওক ডকাইতৰ কিমান মৰ্ষা হ'ব পাৰে কেৱল এইটোৱেই ঘটনা নহয় আন এটা ঘটনা সংঘটিত হৈছে বিশ্বনাথত প্ৰায় 19 লাখ টকা ডকাইতি সংঘটিত হৈছে একে সময়তে প্ৰায় একে সময়তে যিটো সময়ত বেলতলাত ডকাইতি কাণ্ড সংঘটিত হ'ল ঠিক একে সময়তে বিশ্বনাথত
বাগিচার মালিকে বাগিচার শ্রমিকক দিবলৈ বেংকৰ পৰা উলিয়াই অনা ধন চারিচকীয়া বাহনৰ গ্লাস ভাঙি টকাইতে লৈ ভয়ঙ্কর নহয় জানো? আরক্ষীক কেৰেপ যে নকৰে, আরক্ষীক যে ভ্ৰক্ষেপে নকৰে, তাৰ জ্বলন্ত প্ৰমাণ নহয় জানো? আর এই ঘটনায় আকৌ এবাৰ প্ৰমাণ কৰিছে যে এই ডকাইতবোৰ সাংঘাতিক ডকাইত। এই ডকাইতবোৰক হয়তো বিশেষ কোনোবাই বেকআপো দি থাকে, হয়তো এই ডকাইতবোৰক বিশেষ ইনপুটো দি থাকে, যাৰ বাবে আরক্ষীক কেৰেপ নকৰে এনকাউণ্টাৰ কৰাৰ পাছত। এইখিনি হৈছে তথ্য। লগতে আমি জনাইছোঁ যে একেদিনাই ক'ত ক'ত আন ডকাইতি বা চুৰি ঘটনা সংঘটিত হৈছে। মঞ্জু পারিক বলে এগারী 55 বছরীয় মহিলা আর ডিঙির চেন কাঢ়ি নিয়া ঘটনা সংঘটিত হয়েছে বীরুবাড়ী কালীচরণ নার্সিংহোমের কাষত। আজির ঘটনা এই বীরুবাড়ী কালীচরণ নার্সিংহোমের কাষত মঞ্জু পারিক এর ডিঙির চেন কাঢ়ি নিলে এনকাউন্টার হওয়ার পাছত। লগতে আমি আপনাদের যদি তথ্য সহকারে দিবলে যাও, মালিগাঁওর গোশালাতো চিলনিচুরের সন্ত্রাসের খবর আহিছে আর চিলনিচুরে রাজপথ এগারী মহিলার ডিঙির কাঢ়ি নিলে সোণর চেইন। গোশালা আদর্শ স্কুলের সমীপতে আজি পুয়ায় সংঘটিত হয়েছে এই ঘটনা। ভুক্তভোগী মহিলাগার ভাষ্য অনুসরি এখন বাইকত আহিছিল দুই দুর্বৃত্ত, ঠিক যে ধরনের ডিআইজির মোবাইলটা থপিয়াই নিছিল ঠিক একধরনের এগারী মহিলার উপরতো আক্রমণ চলালে আর ডিঙির সোণর চেইন কাঢ়ি লই গল। পিছফালের হঠাৎ ডেট আক্রমণ করে এই ঘটনা সংঘটিত করলে। এই ঘটনার পাছত আন একটা ঘটনা হয়েছে পুনের মোবাইল চুরির ঘটনা। মহানগরীত হাতীগাঁও নদবমার যুবতীর কোঠার খিড়কি খুলি মোবাইলের চুরি কার্য সংঘটিত হয়েছে। গণেশগুড়ির বাস স্টপেজের যুবতীর বেগর চেইন কাঠ খুলি মোবাইলের চুরির ঘটনা সংঘটিত হয়েছে একদিনাখনে। চাও কিমানটা ঘটনা একদিনাখনে সংঘটিত হয়েছে, ধারাবাহিক ঘটনা। আর এই ঘটনাব এতিয়া অধিক বৃদ্ধি পাব দিব নোৱাৰি। আরক্ষী কৈছে যে এতিয়া পোনপটিয়াকৈ এনকাউন্টারের ঘটনা সংঘটিত হব, পোনপটিয়াকৈ এনে ধরনের যুবর অপরাধী আছে অপরাধীক গুলিওয়া হব, সে যিসকলে এতিয়াও অপরাধ সংঘটিত করে আছে এয়া আল্টিমেটাম তেওঁলোকৰ বাবে, চূড়ান্ত সকিয়নি তেওঁলোকৰ বাবে। ইয়াৰ পাছতো যদি চুৰি ডকাইতি সংঘটিত হৈ থাকে বা কৰি থাকে তেনেহ'লে যিকোনো সময়ত আৰক্ষীৰ গুলি খাবলৈও সাজু হ'ব। যিকোনো সময়ত আৰক্ষীৰ গুলিয়ে হয়তো সেই চুৰ বা ডকাইতৰ ভৰি চেদেলি ভেদেলি কৰিব, হাত চেদেলি ভেদেলি কৰিব, শৰীৰৰ বিভিন্ন অংশত গুলি লাগিব, সেইটো প্ৰায় নিশ্চিত। সাৱধানবাণী আল্টিমেটাম সেইসকলৰ বাবে যিসকলে এতিয়াও এনেধৰণৰ অপৰাধ সংঘটিত কৰি আছে, যিসকলে এতিয়াও মহিলাক টার্গেট করে লয়, বৃদ্ধ লোকক টার্গেট করে লয় বা আন যিকোনো লোকক টার্গেট করে লয়, কোনো সারি না যাব। আরক্ষীর গুলি ফুটিব পোনপটে কয়, ঠিক একধরনে এটা সময় যে ধরনের গরুর সুরাং বেপারীর বিরুদ্ধে গুলি ফুটিছিল, এবার এই সরু সুরা চুর বা যিকোনো ডাঙর চুর ডকায় সকলের বিরুদ্ধে আরক্ষীর গুলি ফুটিব। পুনের কোথাও ইয়া হচ্ছে চরম সক্রিয়, এবার আরক্ষীর গুলি ফুটিব সেই চুরবুর বিরুদ্ধে, সেই ডকায়তবুর বিরুদ্ধে। নমস্কার।